গুৱাহাটীত জিম্বাবৱেৰ ছাত্ৰৰ মৃত্যুক লৈ ৰহস্য মৰণোত্তৰ পৰীক্ষা সম্পন্ন তৰিত গতিত আগবাঢ়িছে আৰক্ষীৰ তদন্ত নাৰেঙ্গীৰ উৰ্মিনগৰৰ ভাড়াঘৰত থাকি ডাউনটাউন বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিছিল জিম্বাবৱেৰ লাভুমেৰ মুছনি নামৰ ছাত্ৰজনে বিজ্ঞান শাখাত স্নাতক প্ৰথম ষান্মাসিকত পঢ়ি থকা লাভুমেৰ জুলাই মাহত থাকিবলৈ লৈছিল এই ভাড়াঘৰত লাভুমৰ সৈতে একেলগে আছিল তানজানিয়াৰ আন এজন ছাত্ৰ ঘৰখনত থাকিবলৈ লোৱাৰে পৰা লাভুমেৰ শ্বাস প্ৰশ্বাস ৰোগত ভুগি থকা কথাটো লক্ষ্য কৰিছিল ভাড়াঘৰৰ গৰাকীয়ে একো ডাউট নহয় ল'ৰাটোকতো মানে এতে নতুনকৈ সিহঁতে একাউণ্ট খুলিছে তিনিদিন আগতে এখেতৰ পৰা ডকুমেণ্টো নিছে কি কি লাগে একাউণ্ট খোলাৰ কাৰণে কিবা মালিকৰ লাগে নহয় এইবিলাকো নিছে একোতো ল'ৰাটো আহি থাকে বজাৰ কৰি কলেজ যায় আমিতো একো বেমাৰ বুলিতো পৰি থকা দেখা নাই সামান্য অসুস্থ হলেও ডাউনটাউন বিশ্ববিদ্যালয়ত পঢ়ি থকা ছাত্ৰজন আছিল সপ্ৰতীপ মৃত্যু হোৱাৰ দিনা আবেলি 4 বজাত বজাৰৰ পৰা কিনি অনা মাংসৰে ৰাতিৰ সাজ খাইছিল ছাত্ৰ দুজনে কিন্তু মাজনিশা 1:35 তানজানিয়াৰ ছাত্ৰজনে কলিং বেল বজাইছিল ভাড়াঘৰৰ গৰাকীৰ দুৱাৰ খুলি দিয়াৰ পাছত শ্বাস প্ৰশ্বাসৰ ৰোগত ভুগি থকা জিম্বাবৱেৰ ছাত্ৰজনে ইনহেলাৰ লৈ চিৰিত বহি থকা দেখিছিল গৰাকীয়ে খন্তেক পাছতে 108 সেৱাৰ গাড়ীৰে জিম্বাবৱেৰ ছাত্ৰজনক GMCHলৈ লৈ গৈছিল ৰুমমেটৰ লগতে আন 3 জনে কিন্তু পুৱাৰ ভাগত ভাড়াঘৰৰ গৰাকীয়ে ফোনযোগে পাইছিল জিম্বাবৱেৰ ছাত্ৰজনৰ মৃত্যুৰ খবৰ নিজে মাতি 108 10 মিনিট পিছত আহি গ'ল তাৰপিছত 4টাই ধৰি তাক উঠাই লৈ গ'ল ৰাতিপুৱা শুনিলোঁ যে সি আৰু নাই এইখিনিয়ে কথা জানো আৰু গুৱাহাটীত পঢ়ি থকা অৱস্থাত লাভমীৰ মুছনিৰ মৃত্যুৰ খবৰ পোৱাৰ মাত্ৰকে হাহাকাৰ লাগিছে জিম্বাবৱেৰ ঘৰত পৰিয়ালৰ লোকে ইতিমধ্যে যোগাযোগ কৰিছে দিল্লীত থকা জিম্বাবৱেৰ উচ্চায়ুক্তৰ সৈতে লগে লগে ঘটনাৰ তদন্তৰ আঁতিগুৰি বিচাৰি গুৱাহাটী মহানগৰ আৰক্ষীৰ পৰা তদন্তৰ প্ৰতিবেদন বিচাৰিছে দিল্লীস্থিত জিম্বাবৱেৰ উচ্চায়ুক্তই বিপৰীতে মৰণোত্তৰ পৰীক্ষা সম্পন্ন হোৱাৰ ছাত্ৰজনৰ মৃতদেহ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ মৰ্গত ৰাখি জিম্বাবৱেৰ পৰিয়াল অহালৈ বাট চাইছে মহানগৰ আৰক্ষীয়ে নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট গুৱাহাটীত জিম্বাবৱেৰ ছাত্ৰৰ মৃত্যুক লৈ ৰহস্য মৰণোত্তৰ পৰীক্ষা সম্পন্ন তৰিত গতিত আগবাঢ়িছে আৰক্ষীৰ তদন্ত নাৰেঙ্গীৰ উৰ্মিনগৰৰ ভাড়াঘৰত থাকি ডাউনটাউন বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিছিল জিম্বাবৱেৰ লাভুমেৰ মুছনি নামৰ ছাত্ৰজনে বিজ্ঞান শাখাত স্নাতক প্ৰথম ষান্মাসিকত পঢ়ি থকা লাভুমেৰ জুলাই মাহত থাকিবলৈ লৈছিল এই ভাড়াঘৰত লাভুমৰ সৈতে একেলগে আছিল তানজানিয়াৰ আন এজন ছাত্ৰ ঘৰখনত থাকিবলৈ লোৱাৰে পৰা লাভুমেৰ শ্বাস প্ৰশ্বাস ৰোগত ভুগি থকা কথাটো লক্ষ্য কৰিছিল ভাড়াঘৰৰ গৰাকীয়ে একো ডাউট নহয় ল'ৰাটোকতো মানে এতে নতুনকৈ সিহঁতে একাউণ্ট খুলিছে 3 দিন আগতে এখেতৰ পৰা ডকুমেণ্টো নিছে কি কি লাগে একাউণ্ট খোলাৰ কাৰণে কিবা মালিকৰ লাগে নহয় এইবিলাকো নিছে একোতো ল'ৰাটো আহি থাকে বজাৰ কৰি কলেজ যায় আমিতো একো বেমাৰ বুলিতো পৰি থকা দেখা নাই সামান্য অসুস্থ হলেও ডাউনটাউন বিশ্ববিদ্যালয়ত পঢ়ি থকা ছাত্ৰজন আছিল সপ্ৰতীপ মৃত্যু হোৱাৰ দিনা আবেলি 4 বজাত বজাৰৰ পৰা কিনি অনা মাংসৰে ৰাতিৰ সাজ খাইছিল ছাত্ৰ দুজনে কিন্তু মাজনিশা 1:35 তানজানিয়াৰ ছাত্ৰজনে কলিং বেল বজাইছিল ভাড়াঘৰৰ গৰাকীৰ দুৱাৰ খুলি দিয়াৰ পাছত শ্বাস প্ৰশ্বাসৰ ৰোগত ভুগি থকা জিম্বাবৱেৰ ছাত্ৰজনে ইনহেলাৰ লৈ চিৰিত বহি থকা দেখিছিল গৰাকীয়ে খন্তেক পাছতে 108 সেৱাৰ গাড়ীৰে জিম্বাবৱেৰ ছাত্ৰজনক GMCHলৈ লৈ গৈছিল ৰুমমেটৰ লগতে আন 3 জনে কিন্তু পুৱাৰ ভাগত ভাড়াঘৰৰ গৰাকীয়ে ফোনযোগে পাইছিল জিম্বাবৱেৰ ছাত্ৰজনৰ মৃত্যুৰ খবৰ নিজে মাতি 108 10 মিনিট পিছত আহি গ'ল তাৰপিছত 4টাই ধৰি তাক উঠাই লৈ গ'ল ৰাতিপুৱা শুনিলোঁ যে সি আৰু নাই এইখিনিয়ে কথা জানো আৰু গুৱাহাটীত পঢ়ি থকা অৱস্থাত লাভমীৰ মুছনিৰ মৃত্যুৰ খবৰ পোৱাৰ মাত্ৰকে হাহাকাৰ লাগিছে জিম্বাবৱেৰ ঘৰত পৰিয়ালৰ লোকে ইতিমধ্যে যোগাযোগ কৰিছে দিল্লীত থকা জিম্বাবৱেৰ উচ্চায়ুক্তৰ সৈতে লগে লগে ঘটনাৰ তদন্তৰ আঁতিগুৰি বিচাৰি গুৱাহাটী মহানগৰ আৰক্ষীৰ পৰা তদন্তৰ প্ৰতিবেদন বিচাৰিছে দিল্লীস্থিত জিম্বাবৱেৰ উচ্চায়ুক্তই বিপৰীতে মৰণোত্তৰ পৰীক্ষা সম্পন্ন হোৱাৰ ছাত্ৰজনৰ মৃতদেহ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ মৰ্গত ৰাখি জিম্বাবৱেৰ পৰিয়াল অহালৈ বাট চাইছে মহানগৰ আৰক্ষীয়ে নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।